পুনৰ অসমৰক্ষীৰ নাক কাটিলে খাকি পোছাকধাৰীয়ে ৰাতিপুৱাৰ ভাগতেই এটুপি ধৰি ধলং পলং এজন আৰক্ষী জোৱান যি সময়ত আৰক্ষী সঞ্চালক প্ৰধান তথা অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসম আৰক্ষীক সুস্বাস্থ্যৰ গৰাকী হবলৈ আহ্বান জনাইছে সেই সময়তে এজন আৰক্ষী জোৱানৰ কৰ্মকাণ্ড চাওক গুৱাহাটীৰ মাজমজিয়াত আৰক্ষীৰ এই ৰূপ দেখি হাঁহিবইনে কান্দিব আপুনি ধলং পলংকৈ খোজকাঢ়ি বাগৰি পৰাৰ উপক্ৰম হৈছে তেওঁ নামেও ৰন্তু কলিতা পেছাত অসম আৰক্ষীৰ জোৱান দেওবাৰ বুলি পুৱাতেই এটুপি ধৰি আহিলে এওঁ আৰু এতিয়া ৰাজপথ অতিক্ৰম কৰিবলৈও চিন্তা হৈছে আৰক্ষী জোৱানজনৰ অৱশেষত কেমেৰা দেখি ৰাজপথ অতিক্ৰম কৰি সোমালগৈ গেম ভিলেজত মহানগৰীতে আৰক্ষীৰ এনে ৰূপ দেখি হতবাক জনতা ৰাতিপুৱাৰ পৰা এখন এটা আৰক্ষী তাৰমানে আহি কেনে মিউজিকত মানে মদ খাই কিনে ইফালে এটাত বহে ইফালে এটা এটা শুই যায় এনেকুৱা কৰি আছে আৰু এটা মিউজিকত ড্ৰাইভাৰে তাৰমানে ভাড়া খুজিবৰ কাৰণে ই আৰু মানে বেছি হেৰি দেখা লাগে কিবা কিবি মানে পইচা খুজিছিল পইচা খুজাওঁতে তাৰমানে ই আৰু মই কিহৰ পইচা দিম তাৰপিছত মিউজিকৰ ড্ৰাইভাৰটো নমাই থৈ গ'ল ইফালে আৰু পুলিচৰ এখন গাড়ী আহিলে তেখেতসকলে লৈ যাব বিচাৰিছিল কিন্তু লৈ নগ'ল একদম পৰি যোৱা অৱস্থা আছে ৰুমত লৈ যাব পইচা তথাপি আৰু হেৰি নকৰিলে নক'লে ৰুমৰ কথা তাৰপিছত এটা ই ৰিক্সাত উঠাই দিলে ই ৰিক্সাখনক ক'লে ঘূৰাই ঘূৰাই ভাড়াই নিদিলে ই আকৌ নমাই কিনে লালমাটিত নমাই থৈ গুচি গ'ল একদম মদ খাই ফিটিং অঁ মদ খাই তামান ফিটিং শুই যায় গাড়ীত ডাইৰেক্ট শুই যায় আৰু মুখেদি লেবেলা কৰি আছে পুলিচে যদি এনেকৈ মদ খায় আৰু পাব্লিকক কেনেকৈ শাসন কৰি অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সুৰাসক্ত আৰক্ষীৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ কথা ঘোষণা কৰিছিল এতিয়া খোদ মহানগৰীতে সুৰাপান কৰি কৰ্মস্থলীলৈ অহা এইজন আৰক্ষীৰ বিৰুদ্ধে কি ব্যৱস্থা ল'ব চৰকাৰে অসমীয়া প্ৰতিদিন ডিজিটেল ডেস্ক পুনৰ অসম আৰক্ষীৰ নাক কাটিলে খাকি পোছাকধাৰীয়ে ৰাতিপুৱাৰ ভাগতেই এটুপি ধৰি ধলং পলং এজন আৰক্ষী জোৱান যি সময়ত আৰক্ষী সঞ্চালক প্ৰধান তথা অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসম আৰক্ষীক সুস্বাস্থ্যৰ গৰাকী হবলৈ আহ্বান জনাইছে সেই সময়তে এজন আৰক্ষী জোৱানৰ কৰ্মকাণ্ড চাওক গুৱাহাটীৰ মাজমজিয়াত আৰক্ষীৰ এই ৰূপ দেখি হাঁহিবইনে কান্দিব আপুনি ধলং পলংকৈ খোজকাঢ়ি বাগৰি পৰাৰ উপক্ৰম হৈছে তেওঁ নামেও ৰন্তু কলিতা পেছাত অসম আৰক্ষীৰ জোৱান দেওবাৰ বুলি পুৱাতেই এটুপি ধৰি আহিলে এওঁ আৰু এতিয়া ৰাজপথ অতিক্ৰম কৰিবলৈও চিন্তা হৈছে আৰক্ষী জোৱানজনৰ অৱশেষত কেমেৰা দেখি ৰাজপথ অতিক্ৰম কৰি সোমালগৈ গেম ভিলেজত মহানগৰীতে আৰক্ষীৰ এনে ৰূপ দেখি হতবাক জনতা ৰাতিপুৱাৰ পৰা এখন এটা আৰক্ষী তাৰমানে আহি কেনে মিউজিকত মানে মদ খাই কিনে ইফালে এটাত বহে ইফালে এটাত শুই যায় এনেকুৱা কৰি আছে আৰু এটা মিউজিকত ড্ৰাইভাৰে তাৰমানে ভাড়া খুজিবৰ কাৰণে ই আৰু মানে বেছি হেৰি দেখা লাগে কিবা কিবি মানে পইচা খুজিছিল পইচা খুজাওঁতে তাৰমানে ই আৰু মই কিহৰ পইচা দিম তাৰপিছত মিউজিকৰ ড্ৰাইভাৰটো নমাই থৈ গ'ল ইফালে আৰু পুলিচৰ এখন গাড়ী আহিলে তেখেতসকলে লৈ যাব বিচাৰিছিল কিন্তু লৈ নগ'ল একদম পৰি যোৱা অৱস্থা আছে ৰুমত লৈ যাব ক'ত ৰুম এনেকৈ কৈছে তথাপি আৰু হেৰি নকৰিলে নক'লে ৰুমৰ কথা তাৰপিছত এটা ই ৰিক্সাত উঠাই দিলে ই ৰিক্সাখনক ক'লে ঘূৰাই ঘূৰাই ভাড়াই নিদিলে ই আকৌ নমাই থৈ কিনে লালমাটিত নমাই থৈ গুচি গ'ল একদম মদ খাই ফিটিং অঁ মদ খাই তামান ফিটিং শুই যায় গাড়ীত ডাইৰেক্ট শুই যায় আৰু মুখেদি লেবেলা কৰি আছে পুলিচে যদি এনেকৈ মদ খায় আৰু পাব্লিকক কেনেকৈ শাসন কৰি হাঁহি উঠিছে দেখি দেখি হাঁহিছোঁ আমি
অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই খুড়া শক্ত আৰক্ষীৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ কথা ঘোষণা কৰিছিল। এতিয়া খুদ মহানগৰীতে সুৰাপান কৰি কৰ্মস্থলীলৈ অহা এইজন আৰক্ষীৰ বিৰুদ্ধে কি ব্যৱস্থা ল'ব চৰকাৰে? অসমীয়া প্ৰতিদিন ডিজিটেল ডেস্ক।